ৰমেনদাৰ লগত মোক তেনেকে কথা পতা নাই, নাভাঙিবি বুলি ৰমেনদাক ডাইৰেক্টলি কোৱা নাই। মোক যেতিয়া লগ লাগিছে, আলোচনা বিলোচনা হৈছে, তেতিয়া মই কৈছোঁ মই কনচেনটো নিদিওঁ। আমাৰ ঘৰৰ এতিয়ালৈকে কোনো বদনাম নাই বুলিকে, গতিকে সেইটোৰ ওপৰত যদি কিবা বদনাম হয়, মানুহে কিবা যদি ভাবে ঘৰখন বুঢ়াহাতৰ এনেকুৱা নেকি বুঢ়া ফেমিলি, সেইটো আমি খুব দুখ পাম। তেতিয়া হয়তো ময়ো ব্ৰহ্মপুত্ৰত জাপ দিবলগীয়া হ'ব পাৰে। ৰমেনদাৰ লগত মোক তেনেকৈ কথা পতা নাই, নাভাঙিবি বুলি ৰমেনদাক ডাইৰেক্টলি কোৱা নাই। মোক যেতিয়া লগ লাগিছে, আলোচনা বিলোচনা হৈছে, তেতিয়া মই কৈছোঁ মই কনচেনটো নিদিওঁ, এনেকৈ সেইটোৱে কথা আৰু। কালি যদি ৰমেনদা আজি নাই, কালি যদি কোনোবা ভতিজাহঁতে ভাঙিও দিয়ে, তেতিয়া মোৰটো মই তেতিয়া কৰিব লাগিব, ময়ে জঁপিয়াব লাগিব। কাৰণ মোৰ চেণ্টিমেণ্ট এটা আছে ঘৰটোৰ ওপৰত, তেতিয়া ময়ে জঁপিয়াব লাগিব ব্ৰহ্মপুত্ৰত গৈ পেলাই, কালি যদি ঘৰটো ভাঙি দিয়ে মোৰ চকুৰ আগত। এই মুহূৰ্তত মোৰ কাষত উপস্থিত আছে প্ৰসিদ্ধ শিল্পী দীপেন বৰুৱা ডাঙৰীয়া, আৰু স্বাভাৱিকতে গোটেই প্ৰসংগটো ৰমেন বৰুৱাক কেন্দ্ৰ কৰি। গতিকে আপোনালোকৰ এতিয়া সকলোৱে চিন্তা যে তেখেত সুখৰে ঘূৰি আহক, সকলোৱে সেইটোতো চবেই চিন্তা কৰিব। মই সেইটোৱে ভাবি আছোঁ, আহক, আহিবা। এই মুহূৰ্তত যেন আহিব, ক'ৰপৰা বা বজাৰৰ পৰা বা মন্দিৰৰ পৰা আহিব, তেনেকুৱা এটা ভাৱ হৈ আছে মোৰ পৰা। কাৰণ মন্দিৰলৈ সদায় যায় গণেশ মন্দিৰৰ প্ৰেচিডেণ্ট যিহেতু, গতিকে সেইটো ভাৱ মোৰো আহি আছে যে আহি আহিব চাগে। মই ইয়াতে অকল অকল গৈ থাকোঁতেও সেইবিলাক চিন্তা কৰোঁ, এই ৰমেনদা আহিবই নেকি, দৰ্জাখন খুলিব, পটকে সদায় অহা যোৱা কৰে, তেনেকুৱা সেইটো এতিয়া ধৰক আশংকা বিভিন্ন ধৰণে মানুহে কৰি আছে, কিন্তু আশংকাবোৰ অমূলক হওক সেইটোৱে আমি আমি কামনা কৰোঁ। সেইটোৱেই এতিয়া স্বাভাৱিকতে আছিলে, মানুহৰ কোনো স্পেকুলেশ্যনৰ বা মানুহৰ কথা কিছুমানৰ অন্ত নাই। এতিয়া ঘৰটো প্ৰসংগলৈও বিভিন্ন ধৰণৰ কথা কিবা এটা পালে, ক্লু পালে, সেই তাৰ ওপৰত মানে বহুত কথা কিছুমান বাহ্যিক কথাও ওলাই পৰে মানে ৰাইজৰ মাজত, মানে মোক সেইটো কাৰণে হৈছে নেকি, ঘৰটো ভাঙিবৰ কাৰণে হৈছে নেকি, বা হেৰি কাৰণে হৈছে নেকি, সেইটো একো নাই। ঘৰ ভঙালৈতো আজি বহুদিন সেইবিলাক কথা আমাৰ আলোচনাও হোৱা নাই কাৰো লগত, বিল্ডাৰৰ লগত ৰিচেণ্টলি মানে দুবছৰমান সেইবিলাক আলোচনা হোৱা নাই, একো নাই। সেইবিলাক তল পৰিলে গোটেইবিলাক কথা, এই ঘৰ ভঙা বিল্ডাৰ চিল্ডাৰ এইবিলাক তল পৰিলে। এইটো মানসিকভাৱে কি হৈছে তেখেতেহে জানিব আৰু, জানিছিলে আৰু। আপুনি এটা কথা উল্লেখ কৰিছে যে কোনো পাৰিবাৰিক সংঘাত নাই, আৰু বৰুৱা পৰিয়ালৰ প্ৰতি অসমৰ ৰাইজৰ যিদৰে এটা মৰম বা শ্ৰদ্ধা আছে, সেই শ্ৰদ্ধা যাতে, এই সন্মান যাতে কেতিয়াও ম্লান নপৰে, সেই কথাটো আপুনি পৰিয়ালৰ এজন সদস্য হিচাপে নিঃসন্দেহে কথাটো কয়। সেয়াই, সেইটোতো এতিয়ালৈকে মৰম পাই আছোঁ ৰাইজৰ পৰা, বিভিন্ন ঠাইত ঘূৰিছোঁ। এতিয়া 56 বছৰ মই গান গাই আছোঁ, এতিয়ালৈকে সেই সিদিনাখন নাই যায়। এসপ্তাহ আগলৈকে মই প্ৰগ্ৰেম কৰিছোঁ, নলবাৰীত কৰি আহিলোঁ, তেনেকৈ এতিয়ালৈকে গান গাই আছোঁ। কাৰো পৰাতো একো মানে তেনেকৈ পোৱা নাই, মৰমে পাইছোঁ, গতিকে মৰমতে এতিয়ালৈকে আছোঁ তেনেকৈ আৰু। গতিকে কি ক'ম, যিবোৰ মানে চৰ্চিত কিছুমান কথা, যিবোৰ কথা আচলতে চৰ্চা হ'ব নালাগে এই সময়ত, এই কথাটো আপুনি অলৰেডি ক্লিয়াৰ কৰি দিছে কথাটো, কোনো ধৰণৰ যে সংঘাত নাই, আৰু ঘৰটো প্ৰসংগক লৈ ৰমেন বৰুৱা ডাঙৰীয়া আৰু আপোনাৰ যে আমি আপোনালোকে যে একমত আছিলে, আপোনাৰ দেউতাৰ স্মৃতিৰ বিজয়তে 100 বছৰে ঘৰটো একেধৰণে ৰখাৰ ক্ষেত্ৰত, বা এইটো হেৰিটেজ বিল্ডিং কৰিব লাগিব বুলি বিভিন্ন মানুহে কৈ আছিল, সেইটোৱে কথাটো মইতো ক'লোৱে অকণমান আগতে গোটেইখিনি কথা, সেইটোৱে কথা। ৰমেন দাৰ লগতো আপুনি একমত? ৰমেন দাৰ লগত মোক তেনেকৈ কথা পতা নাই, নাভাঙিবি বুলি ৰমেন দাক ডাইৰেক্টলি কোৱা নাই। মোক যেতিয়া লগ লাগিছে, আলোচনা বিলোচনা হৈছে, তেতিয়া মই কৈছোঁ মই কনচেনটো নিদিওঁ, এনেকৈ সেইটোৱে কথা আৰু। মই এডভকেটৰ লগত আলোচনা কৰিলোঁ, কৈছে কোনো কনচেনটো আপুনি নিদিব, ঘৰটো ভাঙি দিব, সেই ৰাখিব, সেই মই থকালৈকে থাকক আৰু। মই যিহেতু কনিষ্ঠ ভাই ককাবিলাকৰ ভিতৰত, 9 জনৰ ভিতৰত, গতিকে আৰু ছোৱালীবিলাকতো বিয়া হৈ পেলাই বাইদেউহঁত ওলাই গৈছে, গতিকে ল'ৰা যিকেইজন ভাই ককাই আছে, তাৰপিছত মই কনিষ্ঠ, মই থকালৈকে থাকক ঘৰটো। এতিয়া কালি যদি ৰমেনদা আজি নাই, কালি যদি কোনোবা ভতিজাহঁতে ভাঙিও দিয়ে, তেতিয়া মোৰটো মই তেতিয়া লাগিব, ময়ে জঁপিয়াব লাগিব। কাৰণ মোৰ চেণ্টিমেণ্ট এটা আছে ঘৰটোৰ ওপৰত, তেতিয়া ময়ে জঁপিয়াব লাগিব ব্ৰহ্মপুত্ৰত গৈ পেলাই, কালি যদি ঘৰটো ভাঙি দিয়ে মোৰ চকুৰ আগত জোৰকৈ কোনোবাই, তেনেকুৱা কথা। কাক আপিল এপিল কৰিম? আকাংক্ষা একো নাই, ৰমেনদা সুখৰে ঘূৰি আহক তাকে কামনা কৰি আছোঁ, দিনে ৰাতিয়ে তাকে কামনা কৰি আছোঁ। আৰু কোনোবাই যদি ক'ৰবাত দেখিছেও ইনফৰ্ম কৰিলে আমাক ভাল পাওঁ, সেইটোৱে কথা আৰু। আমাৰ দুমোজাত আছোঁ আৰু, একো গম পোৱা নাই যিহেতুকে, সেইটোৱে কথা।